নমস্কাৰ বন্ধুসকল নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আপোনালোকক আজি দিনটোৰ শুভকামনা জ্ঞাপন কৰিছোঁ। আপোনালোকে চাই আছে আজি অসমীয়া দৈনিক ৰাশিফল। আজি ইংৰাজী 2022 চনৰ জুন মাহৰ 22 তাৰিখ আৰু অসমীয়া আহাৰ মাহৰ 7 তাৰিখ। আজি বুধবাৰ, কৃষ্ণা নৱমী তিথি আৰু উত্তৰ ভাদ্ৰপদ নক্ষত্ৰ। আজি ৰাতি 8:18 অম্বুবাচী প্ৰবৃত্তি হ'ব। আজি জন্ম হ'লে জাতক জাতিকাৰ মীন ৰাশি আৰু বিপ্ৰবৰ্ণ আৰু নৰগণ হ'ব, আৰু যদি আজি আদ্যায়িত হয় তেতিয়া দুৰ্ভগা যোগ হ'ব। যাত্ৰাত আজি ৰাতি 9 বজাৰ পাছত উত্তৰ দিশৰ বাহিৰে আন দিশলৈ আপুনি যাত্ৰাৰ বাবে ভাল সময় পাব। খাদ্যত আজি লাও আৰু ৰাতিলৈ কলমশাক আৰু কেৰেলা নিষিদ্ধ। প্ৰিয় বন্ধুসকল, ৰাশিফলসমূহ সহজতে আৰু সৰ্বপ্ৰথমে উপলব্ধ হ'বলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু ন'টিফিকেশ্যন বেলটো অন কৰি অল বুটামটো ছিলেক্ট কৰি ৰাখক। লগতে ভিডিঅ'টোত এটা লাইক কৰি ইয়াৰ পৰৱৰ্তী ৰাশিফলসমূহ ইয়াতকৈও অধিক উন্নত পৰ্যায়ত দিবলৈ আমাক অনুপ্ৰাণিত কৰক আৰু ভিডিঅ'টো চাই কমেণ্ট কৰিবলৈ নাপাহৰে যেন। আপোনাৰ আজিৰ দিনটো সফল আৰু মংগলময় হ'বৰ বাবে আপোনাৰ আজিৰ শুভ ৰং আৰু শুভ সংখ্যা ব্যৱহাৰ কৰক। আহক এতিয়া আমি আৰম্ভ কৰোঁ ক্ৰমান্বয়ে আজিৰ ৰাশিফলসমূহৰ বিতং বিৱৰণ। প্ৰথমতে মেষ ৰাশি। আপোনাৰ কৰ্মৰ বাবে পৰিৱেশত জ্যেষ্ঠ ব্যক্তিৰ পৰা আপুনি আজি প্ৰশংসিত হ'ব। আজি কৰ্ম সংক্ৰান্তৰ শুভ সংবাদ লাভ কৰিব আপুনি আনন্দিত হ'ব পাৰিব। আৰ্থিক উন্নতিটো আপোনাৰ সন্তুষ্টি থাকিব। শিক্ষাত ক্ৰমোন্নতি অব্যাহত ৰখাৰ লগতে কোনো প্ৰতিযোগিতামূলক ক্ষেত্ৰতো প্ৰতিভা বিকাশ আৰু সুনাম অৰ্জন কৰি সুখী হ'ব। নিবনুৱাৰ নতুন সংযোগত সৌভাগ্যৰ আশা থাকিব। প্ৰেমত পৰিৱেশ আপোনাৰ নিয়ন্ত্ৰণত থাকিলেও আত্মীয়ৰ চাপ বৃদ্ধি আজি আপোনাৰ দুশ্চিন্তাৰ কাৰণ হ'ব পাৰে। গৃহত কোনো আত্মীয়ৰ স্বাস্থ্যই আপোনাক চিন্তাত ৰখাৰ আশংকা আছে। কোনো অসৎ ব্যক্তিৰ প্ৰলোভনত আৰ্থিক ক্ষতিৰ সন্মুখীন নহ'বলৈ সাৱধানতা লওক। ধৰ্মীয় কৰ্মত অংশগ্ৰহণ কৰি সুখী হ'ব। আপোনাৰ আজি নীলা ৰং আৰু 5 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 3 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ বিষ ৰাশিলৈ। কৰ্মৰ পৰিৱেশত কোনো অসৎ ব্যক্তিৰ লগত হোৱা বিতৰ্কই যাতে আপোনাৰ সন্মানত আঘাত নকৰে তালৈ লক্ষ্য ৰাখক। শাৰীৰিক দুৰ্বলতাজনিত কাৰণত কৰ্ম নষ্ট নহ'বলৈও আপোনাক আজি যত্নৰ প্ৰয়োজন হ'ব। শিক্ষাত ক্ৰমোন্নতি অব্যাহত ৰাখিব পাৰিব। অৰ্থ বস্ত্ৰ আদি প্ৰাপ্তিটো আজি আপোনাৰ আশা পূৰণ হ'ব। প্ৰেমত প্ৰিয়জনৰ ওপৰত কোনো কাৰণত অসন্তুষ্ট হ'লেও পৰিৱেশ আপোনাৰ নিয়ন্ত্ৰণতে ৰাখিব পাৰিব। বিবাহ সংযোগীৰ বাবে দিনটো অতি উন্নত। গৃহত ব্যয় বাঢ়িলেও বিশেষ কোনো সামগ্ৰী ক্ৰয় কৰি গৃহ সুখত সুখী হ'ব। অহেতুক ঘনিষ্ঠ বন্ধুৰ লগত বিতৰ্ক নহ'বলৈ যত্ন লওক। সন্তানৰ পৰা সুখ থাকিব। আপোনাৰ আজি বগা ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু 5 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ মিথুন ৰাশিলৈ। কৰ্মৰ পৰিৱেশত আপোনাৰ শাৰীৰিক পৰিশ্ৰমৰ লগতে মানসিক পৰিশ্ৰমো বাঢ়িব। পুৰণা ৰোগৰ আকস্মিক উত্থানত যাতে কৰ্ম পৰিৱৰ্তন কৰিব লগা নহয় তাৰ প্ৰতিও আপোনাক সাৱধানতাৰ প্ৰয়োজন। আজি আপোনাৰ অৰ্থচিন্তাও বাঢ়িব পাৰে। শিক্ষাৰ পৰিৱেশ উন্নত নহয় যদিও গতানুগতিকতা হ্ৰাস নাপায়। কোনো অপ্ৰত্যাশিত সংবাদত আপোনাৰ চিন্তা বৃদ্ধিৰ যোগ আছে। নিবনুৱাৰ অৰ্থপ্ৰাপ্তিৰ যোগ। প্ৰেমত আপোনাৰ ওপৰত আত্মীয় চাপ বাঢ়িলেও পৰিৱেশ আপুনি নিয়ন্ত্ৰণত ৰাখিব পাৰিব। গৃহত ব্যয় বাঢ়িলেও ভূমি, বাহন বা বাসস্থানৰ সমস্যা সমাধান কৰিব পাৰিব। কোনো সমস্যা সমাধানৰ ক্ষেত্ৰত শ্ৰেষ্ঠ বন্ধুৰ দ্বাৰাও আপুনি উপকৃত হ'ব। দিনৰ শেষলৈ সকলো দিশতে ক্ৰমোন্নতিয়ে আপোনাক উৎসাহিত কৰিব। আপোনাৰ আজি মাখন ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু 5 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ কৰ্কট ৰাশিলৈ। কৰ্মৰ পৰিৱেশত জ্যেষ্ঠ বিষয়াৰ দ্বাৰা প্ৰশংসিত হোৱাৰ লগতে অনুগ্ৰহ প্ৰাপ্তিটো আপোনাৰ বহুদিনীয়া আশা পূৰণৰ যোগ আছে। কিন্তু আপোনাৰ স্বাস্থ্য যাতে সফলতাৰ বাটত বাধা নহয় তালৈ লক্ষ্য ৰাখক। শিক্ষাৰ্থীয়ে বাঞ্ছিত স্থান অক্ষত ৰাখিবৰ বাবে যত্ন বঢ়াব লাগিব। কোনো ক্ষেত্ৰত শ্ৰেষ্ঠ বন্ধুৰ দ্বাৰা আপুনি আজি উপকৃত হ'ব। প্ৰেমত প্ৰিয়জনৰ সংগত সুখী হোৱাৰ লগতে স্থায়িত্বকৰণেও আজি পৰিৱেশত অগ্ৰাধিকাৰ পাব। আত্মীয়ৰ সহযোগীও আপোনাক উৎসাহ যোগাব। গৃহত আৰ্থিক উন্নতি, নতুন সংযোগ লাভৰ লগতে কোনো সম্পদ ক্ৰয় কৰিও আপুনি সুখী হ'ব। অকস্মাত পুৰণা সমস্যা সমাধানত
আপোনাৰ ব্যয় নাবাঢ়িবলৈ যত্নৰ প্ৰয়োজন হ'ব। সন্তানৰ পৰা সুখ থাকিব। আপোনাৰ আজি আকাশী নীলা ৰং আৰু 5 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 2 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ সিংহ ৰাশিলৈ। কৰ্মৰ পৰিৱেশ আপোনাৰ নিয়ন্ত্ৰণত থাকিলেও আজি আপোনাৰ পৰিশ্ৰম বাঢ়িব। ন্যায্য প্ৰাপ্তিত হোৱা বিলম্বৰ সংবাদে আপোনাৰ চিন্তা বঢ়োৱাৰ আশংকাও আছে। শিক্ষাত আপোনাৰ সফলতা থাকিব যদিও কোনো ক্ষেত্ৰত আপোনাৰ সন্তুষ্টি কমিব। কোনো সমস্যা সমাধানত ঘনিষ্ঠ বন্ধুৰ দ্বাৰা আপুনি উপকৃত হ'ব। প্ৰেমত গতিশীলতা অব্যাহত থকাৰ পাছতো প্ৰিয়জনৰ ওপৰত কোনো কাৰণত আপোনাৰ অসন্তুষ্টি বাঢ়িব পাৰে। বৃহৎ কোনো ধৰ্মীয় কৰ্মত আপোনাৰ আজি অংশগ্ৰহণৰ যোগ আছে। বস্ত্ৰ অলংকাৰ বা বাহন আদি ক্ৰয় কৰি আপুনি আশা পূৰণ কৰাৰ লগতে গৃহ সুখতো সুখী হ'ব। সন্তানৰ উন্নতিটো আপোনাৰ সন্তুষ্টি থাকিব। আপোনাৰ আজি নীলা ৰং আৰু 5 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 2 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ কন্যা ৰাশিলৈ। কৰ্মত সফলতা অব্যাহত ৰাখিব পাৰিব যদিও একাধিক সমস্যা সমাধানত আজি আপোনাৰ পৰিশ্ৰম বাঢ়িব। স্বাস্থ্যজনিত কাৰণত অকস্মাত যাতে আপুনি কৰ্ম পৰিৱৰ্তন কৰিব লগা নহয় তাৰ প্ৰতি যত্ন লওক। শিক্ষাৰ পৰিৱেশ উন্নত। প্ৰতিযোগিতামূলক ক্ষেত্ৰত পোৱা সফলতায়ো আপোনাৰ মান বঢ়াব। কিন্তু অসতৰ্কতাৰ বাবে কোনো সামগ্ৰী নষ্ট নহ'বলৈ আপোনাৰ মনোযোগৰ আৱশ্যক। প্ৰেমত এটা শ্ৰেষ্ঠতম দিন হ'ব। প্ৰিয়জনৰ সংগত আনন্দিত হোৱাৰ লগতে আত্মীয়ৰ সহযোগীও আপোনাক উৎসাহিত কৰিব। গৃহ পৰিৱেশত সম্পত্তি সংক্ৰান্ত সমস্যা সমাধানত আজি আপোনাৰ ব্যয় বাঢ়িব। নতুন কোনো সংযোগেও আপোনাক আৰ্থিক উন্নতিৰ আশা দিব। সন্তানৰ উন্নতিটো গৃহ সুখ বাঢ়িব। আপোনাৰ আজি বগা ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু 5 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ তুলা ৰাশিলৈ। কৰ্মৰ পৰিৱেশ আপোনাৰ নিয়ন্ত্ৰণত থাকিব। আপোনাৰ কৰ্মোন্নতি আৰু সফলতাত আজি আপুনি শত্ৰুৰ পৰাও প্ৰশংসিত হ'ব। পৰিৱেশত আপোনাৰ খ্যাতি বাঢ়িব। শিক্ষাৰ্থীয়ে প্ৰতিযোগিতামূলক ক্ষেত্ৰত উচ্চ স্থান লাভ কৰি গুৰুজনৰ প্ৰীতি সন্মান লাভত আনন্দিত হ'ব পাৰিব। প্ৰেমত কৰ্মোন্নতি অব্যাহত থাকিব যদিও বাঞ্ছিত দিনটোৰ বাবে আপুনি সামান্য ৰ'ব লাগিব। বৃহৎ বস্ত্ৰ আদি সামগ্ৰী ক্ৰয় কৰি পাৰিবাৰিক সুখত সুখী হ'ব। কোনো উৎসৰ পৰা প্ৰাপ্য ধনৰ আদায় প্ৰাপ্তিটো আপোনাৰ সন্তুষ্টি থাকিব। সন্তানৰ পৰাও গৃহ সুখ বাঢ়িব। আপোনাৰ আজি আকাশী নীলা ৰং আৰু 5 সংখ্যা অধিক শুভ থাকিব আৰু গেৰুৱা ৰং আৰু 3 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ বৃশ্চিক ৰাশিলৈ। শাৰীৰিক দুৰ্বলতাৰ ফলত যাতে কৰ্ম পৰিৱৰ্তন কৰিব লগা নহয় তাৰ প্ৰতি যত্ন লওক। আজি কোনো অপ্ৰত্যাশিত সংবাদতো আপোনাৰ কৰ্ম পৰিৱৰ্তনৰ যোগ আছে। শিক্ষাৰ পৰিৱেশ উন্নত। প্ৰতিযোগিতা আদিত উচ্চ স্থান লাভ কৰি বিদ্যাখ্যাতি অৰ্জনতো আপুনি আনন্দিত হ'ব পাৰিব। নিবনুৱাৰ ভ্ৰমণৰ যোগ। প্ৰেমৰ ক্ষেত্ৰত আপোনাৰ স্বাস্থ্যত দুৰ্বলতা অনুভৱ হ'লেও প্ৰিয়জনৰ সংগত সুখ থাকিব। পৰিৱেশত গতিশীলতা অব্যাহত থাকিব। নতুন আৰ্থিক আঁচনিত পোৱা সফলতাই আপোনাক উৎসাহিত কৰিব। কিন্তু কোনো কাৰণত শ্ৰেষ্ঠ বন্ধুৰ ওপৰত আজি আপোনাৰ অসন্তোষ বাঢ়িব পাৰে। সন্তানৰ পৰা সুখ থাকিব। আপোনাৰ আজি গেৰুৱা ৰং আৰু 3 সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু 2 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ ধনু ৰাশিলৈ। কৰ্মক্ষেত্ৰত আপোনাৰ সফলতা আৰু নিয়ন্ত্ৰণ অব্যাহত থাকিব। অকস্মাত কোনো শুভ সংবাদ লাভত আজি আপোনাৰ আশা পূৰণ হ'ব। পৰিৱেশত আপোনাৰ প্ৰতিপত্তি বাঢ়িব। প্ৰতিযোগিতামূলক ক্ষেত্ৰত বাঞ্ছিত স্থান লাভ কৰি আপুনি সুনাম বঢ়াব পাৰিব। দিনটো আপোনাৰ পক্ষত থাকিব। নিবনুৱায়ো কোনো সংযোগত প্ৰতিষ্ঠা লাভৰ আশা কৰিব পাৰিব। প্ৰেমত গতিশীলতা অব্যাহত থাকিব যদিও পৰিৱেশ গতানুগতিক। গৃহ পৰিৱেশত নতুন কোনো আঁচনিত পোৱা সফলতাই আৰ্থিক উন্নতি অব্যাহত ৰাখিব। কোনো সম্পদ ক্ৰয় কৰি আৰ্থিকভাৱেও আপুনি লাভৱান হোৱাৰ যোগ আছে। আত্মীয় ধৰ্মীয় কৰ্মত অংশগ্ৰহণ কৰি সুখী হ'ব পাৰিব। আপোনাৰ আজি আকাশী নীলা ৰং আৰু 5 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 2 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ মকৰ ৰাশিলৈ। পৰিৱেশিক যুগৰ সামান্য শান্তি অনুভৱ হ'লেও কৰ্মত আপোনাৰ সফলতা অব্যাহত ৰাখিব পাৰিব। কিন্তু অকস্মাত কোনো প্ৰকাৰ আঘাতত যাতে কৰ্ম পৰিৱৰ্তন কৰিব লগা নহয় বা অৰ্থ ক্ষয় নহয় তাৰ প্ৰতিও আপুনি সাৱধানতা ল'ব লাগিব। শিক্ষাত আপোনাৰ সুনাম আৰু স্থান অক্ষত থাকিব। কোনো ক্ষেত্ৰত উচ্চ স্থান লাভ কৰিও আপুনি আনন্দিত হ'ব পাৰিব। প্ৰেমত যিকোনো কাৰণতে প্ৰিয়জনৰ লগত বিতৰ্ক নহ'বলৈ যত্ন লওক যদিও পৰিৱেশত আপোনাৰ সকলো সুভাৱ অক্ষত থাকিব। গৃহত অধিক অৰ্থ ব্যয় কৰি কোনো সম্পদ ক্ৰয় কৰি আপুনি
আশা পূরণ করবো পাৰিব। কোনো অপ্রত্যাশিত উৎসর পৰা অকস্মাত অর্থাগমন সুখ থাকিব, সন্তানের উন্নতির বাবে ব্যয় বাড়ি যদিও সুখও থাকিব। আপনার আজি বগা রং আর দুই সংখ্যা অধিক শুভ থাকিব আর নীলা রং আর পাঁচ সংখ্যা অধিক অশুভ হব। এবার আহ কুম্ভ রাশিলে, কর্মর পরিবেশত আপনার পরিশ্রম বাড়ি যদিও সকল দিকতে সফলতাত সুখও থাকিব। আপনার কর্মর বাবে আজি আপনি জ্যেষ্ঠ বিষয়ার পৰাও সন্মানিত হব। শিক্ষাত ক্রমোন্নতি অব্যাহত রাখব পাৰিব। কোনো শুভ সংবাদত শিক্ষার প্রতি আপনার আগ্রহ বৃদ্ধির লগতে উচ্চ শিক্ষার আশাও পূরণ হব। অর্থদ্রব্য আদি প্রাপ্তিতো আজি আপনি সুখী হব পাৰিব। প্রেমত প্রিয়জনের সঙ্গত সুখী হওয়ার লগতে আত্মীয় সহযোগতো আপনার উৎসাহ বাড়িব। ইহত অর্থপ্রবাহ অব্যাহত থাকিব। কোনো পুণ্যকর্ম আয়োজনের প্রতি আজি আপনার আগ্রহ বাড়িব। বস্ত্র অলংকার আদি ক্রয় করেও পারিবারিক সুখত সুখ থাকিব। আপনার আজি আকাশী নীলা রং আর পাঁচ সংখ্যা অধিক শুভ থাকিব আর বগা রং আর দুই সংখ্যা অধিক অশুভ হব। শেষত আহ মীন রাশিলে, শারীরিক দুর্বলতার বাবে যাতে মনোবল হ্রাস নাপায় তার বাবে আপনার যত্নর প্রয়োজন। অবশ্য পরিবেশের বিভিন্ন দিকত শুভাকাঙ্ক্ষী বন্ধুর দ্বারা আপনি উপকৃত হব। আজি আপনার শারীরিক পরিশ্রমের লগতে মানসিক পরিশ্রমও বাড়িব। শিক্ষাত ক্রমোন্নতি অব্যাহত রাখার লগতে আজি নৃত্য গীত আদিটো আপনি সুনাম অর্জন করে আনন্দিত হব পাৰিব। মাত্র আপনি সামান্য সচেষ্ট হব লাগিব। প্রেমত প্রিয়জনের পৰা শুভ সংবাদ লাভ করব। আজি সচেষ্ট হলে আপনি পুরোনা সমস্যাও সমাধান করব পাৰিব। আপনার আজি স্বাস্থ্যের প্রতিও অধিক মনোযোগের আবশ্যক। বৃহত কোনো ধর্মীয় কর্মত আপনি আজি ব্যস্ত থাকবলগা হব। ব্যয় বাড়িলেও বিভিন্ন গৃহ সমস্যা সমাধান করে সুখী হব পাৰিব। কোনো বিশিষ্ট অতিথির আগমনতো আজি গৃহ সুখ বাড়িব। আপনার আজি নীলা রং আর দুই সংখ্যা অধিক শুভ থাকিব আর গেরুয়া রং আর তিন সংখ্যা অধিক অশুভ হব। শেষত নবগ্রহ অ্যাস্ট্রোলজিক্যাল সেন্টার তরফরপর আমি আপনার অনুরোধ করো যে আমার চ্যানেলটো সাবস্ক্রাইব করে লোক আর নোটিফিকেশন বেলটো অন করে অল বুটামটো সিলেক্ট করে রাখব। তেতিয়া আমার প্রতিদিনের ভিডিও সমূহ আপনার সহজতে আর সর্বপ্রথমে উপলব্ধ হব। ইয়ার লগতে আজি ভিডিওটো আপনার আত্মীয় স্বজন আর বন্ধু বান্ধবর মাজত শেয়ার করে তেওঁলোকৰ দিনটো সর্বাঙ্গ সুন্দর করে গড়ি উঠাত সহযোগ করবলে আপনার অনুরোধ জানালো। আর ভিডিওটো চাই লাইক আর কমেন্ট করবলে নাপাহরিব। তেতিয়া ইয়ার পরবর্তী রাশিফল সমূহ ইয়াতকৈও অধিক উন্নত পর্যায়ে দিবলৈ আমি অনুপ্রাণিত হব পাৰিম। আপনার আজির দিনটো সুস্থির সুন্দর আর সর্বতোপ্রকারে মঙ্গলময় হওয়ার কামনা করলো। আজিলৈ বারোটা রাশির দিন দশা সমূহের বিবরণ অন্ত করে অহাকালিলৈ আপনার পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতি দিলোঁ।